গুড মৰ্নিং ৰঙালী বিহু সকলোলৈকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ৰাতিপুৱা শুই উঠিয়ে লাও বেঙেনা কাটি চাহ তৈয়াৰ কৰি পেলাই আজৰি হৈছোঁ। পাপাই গৰু গা ধুৱাবলৈ মাহ হালধিৰে প্ৰথমতে নোৱাই লৈছে। মাৰিলে জানো সেই বুটলি আনিছে গ'ল খালে নাই ইয়াত নালাগে গছ যোৱা বছৰ লগত তোমাক কিবা ডিফাৰেঞ্চ দেখিছ যোৱাবাৰ গোটেই পথাৰত পানী আঘাত প্ৰাপ্ত হৈছে পৰি গৈছে অৱস্থাই নাই মোৰ পাগলেই হৈছে বাদে ভোৱাটো খাব নালাগে হালধি অকণ খাই পেলাই যাওঁগৈ বুলি এইফালে ভোৱাটো পাৰিবলৈ আহি অৱস্থা ৰঙালী বিহুৰ সকলোলৈকে শুভেচ্ছা জ্ঞাপন কৰিছো। চব বহি আছে আমাৰ এতিয়া টেকেলি ভাঙিব লাগিব এনেকৈ হাঁহি ফূৰ্তিৰে গোটেই দিনটো পাৰ কৰিলোঁ। আজি দিনটো ইমানেই আপোনালোকক দেখুৱালোঁ। ধন্যবাদ।